তাত বিজেপিৰ 11 জন আছিলে, তেওঁলোকে 14টা ভোট পালে। আমাৰ 11 জন আছিলে, আমি 12টা ভোট পালোঁ। এ জি বিৰ কেণ্ডিডেট আছিলে, এ জি বিৰ কেণ্ডিডেট 2টা ভোট পালে। আৰু এ ইউ ডি এফ দলে বিজেপি দলক সমৰ্থন কৰিলে। আমি ভাবিছিলো যে ধৰ্মনিৰপেক্ষ দলসমূহ একলগ হৈ থাকিব, কিন্তু কিন্তু দেখা গ'ল ইয়াত সাম্প্ৰদায়িক দলে একলগ হৈছে। বিজেপি এটা সাম্প্ৰদায়িক দল, এ আই ডি এফ দলো এটা সাম্প্ৰদায়িক দল, আৰু এই সাম্প্ৰদায়িক দল দুটা একেলগে হৈ কালি নগাঁও জিলা পৰিষদ গঠন কৰিছে। যেতিয়া ইতিমধ্যে আমাৰ এ আই ডি এফৰ দুগৰাকী সদস্য আছে আমাৰ লগত, তেওঁলোকে পূৰ্বৰ সিদ্ধান্ত অনুযায়ী আমাৰ অগপৰ প্ৰাৰ্থীজনক ভোট দিলে। তাৰ পিছতহে বাহিৰৰ পৰা অগপৰ নেতৃত্বই কলে যে আমি এতিয়া অগপৰ প্ৰাৰ্থীক ভোট দিলে আমাৰ যিহেতু জয়লাভ কৰিব নোৱাৰিম, গতিকে আমি বিজেপিক ৰখাবলৈ আমাৰ ভোটকেইটাও কংগ্ৰেছক দিয়াই দিম। তেনেকৈ কোৱাৰ পিছত পিছত তেওঁলোকে অগপৰ ভোটকেইটাও কংগ্ৰেছক দিলে, আমাৰ এগৰাকী প্ৰাৰ্থী বাকী আছিল, সেইখিনিও পিছত কংগ্ৰেছক দিলে। কিন্তু কংগ্ৰেছ দলৰ পৰা 3টামান ভোট আকৌ বিজেপিয়ে পোৱা বুলি বিজেপিয়ে দাবী কৰিছে, যাৰ কাৰণে বিজেপি জয়লাভ কৰিলে। নহ'লে কালি কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছিল। আমাৰ কোনো বুজাবুজি নাই, বৰং এ জি পি আৰু ইউ ডি এফৰ একেলগে সমৰ্থিত প্ৰাৰ্থী এ জি পিৰ এগৰাকী প্ৰাৰ্থীক তেওঁলোকে ভাইচ চেয়াৰমেনৰ কাৰণে প্ৰক্ষেপ কৰিছিলে। কিন্তু ঠিক ভোট গ্ৰহণৰ আগে আগে নৱল হুদা আৰু ধিঙৰ এম এল এৰ মাজত কি কথা বতৰা হ'ল, ধিঙৰ এম এল এ থিয় হৈ পেলাই ক'লে যে আমাৰ 3জন ইউ ডি এফৰ সদস্যই কংগ্ৰেছৰ প্ৰাৰ্থীক ভোট দিব। গতিকে ইউ ডি এফ আৰু কংগ্ৰেছ যে মিল, তাতোতকৈ নৱল হুদা আৰু ধিঙৰ এম এল এ যে মিল আছে, সেইটোতো জল জল পট পট ওলাই গৈছে।